পৰিমাণটো কম আমি যিখিনি সুবিধা পাব লাগে এজন শিক্ষয়িত্ৰী বা এগৰাকী শিক্ষয়িত্ৰী হিচাপে সেইখিনি আমি পোৱা নাই চাকৰিৰ ক্ষেত্ৰতো আমি সমানে দিনটো দিওঁ বিদ্যালয়খনত বাকী কাম যিখিনি দিয়ে সেইখিনি কৰোঁ কিন্তু কথা হ'ল তেওঁলোকে পাৰিতোষিকটো দিয়াৰ সময়ত কিয় বক্ষম হোৱা নাই প্ৰণাম কৰিছোঁ যে আপুনি যিখিনি প্ৰতিশ্ৰুতি দিছিল সেইখিনি পালন কৰক আৰু আমাক ছাত্ৰ ছাত্ৰীৰ লগত বিদ্যালয়ত থাকিবলৈ সুবিধাকণ দিয়ক আমি আপোনাৰ এগেইনষ্টত আৰু ৰাজপথত নাহোঁ আমাক দিয়া প্ৰতিশ্ৰুতিখিনি আপুনি পালন কৰক সন্মানীয় শিক্ষামন্ত্ৰী মহোদয়ে তেওঁ অন্য শিক্ষক শিক্ষয়িত্ৰীবিলাকক অধ্যয়নৰ কথা কয় আৰু অধ্যয়নৰ কথা কৈ মূৰত মাল নোহোৱা বুলি তেওঁ এটা তুচ্ছ তাচ্ছিল্য কৰি তেওঁ তাচ্ছিল্য কৰে তো আমি ক'ব বিচাৰিছোঁ তেওঁ বিভাগত কি হৈছে তেওঁৰ অধ্যয়ন নাই বিগত সময়তো আমাক বহুবাৰ এনেকৈ প্ৰতিশ্ৰুতি দিছিল আমাৰ কিন্তু দাবীবিলাক পূৰণ নকৰে তো আমি অনাগত দিনত এই যি আন্দোলন ইয়াতকৈ আমি আৰু ভয়াৱহ আন্দোলন আমি কৰিম গণতান্ত্ৰিকভাৱে অকল ইয়াতে সংস্থাপনৰ লগত জড়িত হৈ আছে এইসকলৰ কৰ্ম সংস্থাপন বাহাল ৰাখক এই আঁচনিখন যেনেদৰে চলি আছে যদি তেনেদৰে চলি থাকে তাত আমাৰ ক'বলগীয়া একো নাই আৰু যদি তেনেদৰে চলাব নোৱাৰে এইসকলক যি NHMৰ আণ্ডাৰত যি ইন হাউচ লেবৰেটৰী আছে তাত এই কৰ্মচাৰীসকলক সংস্থাপিত কৰক